নমস্কার আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত NPS কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ জনাব খুজিছোঁ। NPS কৰ্মচাৰীসকলৰ বাবে আমাৰ অসমৰ চৰকাৰী NPS যি কৰ্মচাৰী সংস্থা আছে সেই সংস্থাই কিছু কাম কৰি আছে OPS পাবৰ বাবে। শেহতীয়াকৈ সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাই অসমৰ মাননীয় বিত্তমন্ত্ৰী অজন্তা নেওগৰ উপস্থিতিত এক আলোচনাত মিলিত হয় আৰু ইয়াত কেইবাটাও ইতিবাচক সঁহাৰি চৰকাৰৰ পক্ষৰ পৰা জনোৱা হৈছে। এই গোটেই কথাখিনি আপোনালোকক এই ভিডিঅ'টোত চমুকৈ জনাবলৈ চেষ্টা কৰিম, সেয়েহে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব, লগতে আমাৰ এই ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। বাতৰি কাকতত প্ৰকাশিত এই বাতৰিটো আপোনালোকৰ জ্ঞাতাৰ্থে পঢ়ি দিব খুজিছোঁ। বিত্তমন্ত্ৰী অজন্তা নেওগৰে NPS কৰ্মচাৰী সংস্থাৰ প্ৰতিনিধিৰ আলোচনা, পতিয়ন NPS এক সমস্যা। অসম চৰকাৰৰ বিত্তমন্ত্ৰী অজন্তা নেওগৰ আহ্বানত আজি অসম চৰকাৰৰ প্ৰধান সচিব, আয়ুক্ত সচিব, সচিব আৰু বিভাগীয় জ্যেষ্ঠ বিষয়াৰ সৈতে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাৰ প্ৰতিনিধিৰ আনুষ্ঠানিক আলোচনা সম্পন্ন হয়। আলোচনাকালত সংস্থাৰ প্ৰতিনিধিবৰ্গই NPSৰ ভয়াৱহতা, ইয়াৰ দ্বাৰা কৰ্মচাৰী সমাজৰ অৱসৰী জীৱনৰ অভাৱগ্ৰস্ততা প্ৰকাশ কৰে আৰু ইতিমধ্যে অৱসৰী কৰ্মচাৰীসকলৰ দুৰ্বিষহ প্ৰতিচ্ছবি দাঙি ধৰি সমাধানৰ বাবে চৰকাৰক অনুৰোধ জনায়। আলোচনাত বিত্তমন্ত্ৰীগৰাকীয়ে বিষয়টোৰ ক্ষেত্ৰত চৰকাৰক অৱগত, NPS এক সমস্যা বুলি প্ৰতিয়ন যোৱা আৰু কৰ্মচাৰী সমাজৰ শংকা উপলব্ধি কৰা বুলি জনায়। কৰ্মচাৰী সমাজক সকাহ দিয়াৰ বাবে প্ৰয়োজনীয় নীতি নিৰ্ধাৰণৰ লগতে ফলপ্ৰসূ সিদ্ধান্তৰ ক্ষেত্ৰত চৰকাৰে এক উচ্চস্তৰীয় সমিতি গঠন কৰিছে বুলিও জনায়। সংস্থাৰ সজাতি দলে DCRG/CFP অমীমাংসিত NPS গোচৰসমূহৰ সমাধানৰ বাবে ক্ষিপ্ৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ বিভাগীয় মুৰব্বীক নিৰ্দেশ দিয়ে। সংস্থাৰ হৈ উপদেষ্টা জগদীশ গোস্বামী, সভাপতি অচ্যুতানন্দ হাজৰিকা, ৰাজ্যিক মুখপাত্ৰ ডক্টৰ জ্যোতিষ গোস্বামী, সাধাৰণ সম্পাদক অপূৰ্ব শৰ্মা, সম্পাদক ৰাতুল বৰ্মন, ধীৰাজ বৰা, কোষাধ্যক্ষ আব্দুল ৰৌফে অংশগ্ৰহণ কৰে। সমস্যাটোৰ সমাধানৰ ক্ষেত্ৰত চৰকাৰ, মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীয়ে দেখুওৱা সঁহাৰিৰ বাবে সংস্থাই কৃতজ্ঞতা প্ৰকাশ কৰে। ছাৰ বাইদেউসকল, এইটোৱে হৈছে NPSৰ লগত জড়িত আজিৰ এই বিশেষ বাতৰি। ধন্যবাদ।